নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক স্বাগতম জন ইউটিউব চেনেললৈ তোৰ চি আই টি কোকৰাঝাৰৰ বি টেক ক'ৰ্চত অনলাইন এপ্লাই ষ্টাৰ্ট হৈ গ'ল তই এইখন এখন চেণ্ট্ৰেল কলেজ হয় চি আই টিৰ ফুল ফৰ্ম হৈছে চেণ্ট্ৰেল ইনষ্টিটিউট অফ টেকন'লজি যিখন কোকৰাঝাৰত অৱস্থিত ত' ইয়াতে সম্পূৰ্ণ ডিটেইলছ দিয়া আছে কোনটো ক'ৰ্চত কিমানটা চিট কেপাচিটি আছে ত' ইয়াতে দিয়া আছে এইটো পি ডি এফ হোৱাটছএপ গ্ৰুপত প্ৰভাইড কৰি দিয়া হ'ব য'ত আপোনালোকে হোৱাটছএপ গ্ৰুপত নাই তেনেহ'লে জইন হৈ ল'ব ইয়াতে ইলিজিবিলিটিৰ ক্ৰাইটেৰিয়া দিয়া আছে প্ৰথমতে ডিপ্ল'মা ক'ৰ্ছৰ কাৰণে দিয়া আছে ত' প্ৰথমটো ডাইৰেক্ট এণ্ট্ৰিৰ কাৰণে দিয়া আছে ত' ডাইৰেক্ট এণ্ট্ৰিৰ ক্ষেত্ৰত ইয়াতে মেট্ৰিক পাছ হ'ব লাগিব য'ত আপোনালোকৰ ছাইন্সৰ ছাইন্স আৰু মেথছত ফৰ্টি পাৰ্চেণ্ট থাকিব লাগিব আৰু ইয়াৰে এছ চি এছ টি কেণ্ডিডেটৰ কাৰণে ফাইভ পাৰ্চেণ্ট ৰিলেক্সেচন আছে আৰু ইয়াতে এজ লিমিট এক আঠ দুহেজাৰ চৌব্বিছৰ হিচাপত অ' বি চিৰ কাৰণে ঊনৈছ বছৰ তাৰপিছত এছ চি এছ টি পি ডাব্লিউ ডিৰ কাৰণে চৌব্বিছ বছৰ আৰু ফিমেল কেণ্ডিডেটৰ কাৰণে বাইছ বছৰ নেক্সট ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং লেটাৰিয়েল এণ্ট্ৰিৰ কাৰণে হৈছে ত' আপোনালোকে ছায়েঞ্চ ষ্ট্ৰীমৰ পৰা হ'ব লাগিব আৰু যদি আপোনালোকে আগতে বা আই টিৰ ফালৰ পৰা হওক বায়'টেকনলজি এইবিলাকৰ ফালৰ পৰা হ'ব লাগিব নহ'লে আৰু যদি আপোনালোকে টেন পাছ কৰিছে দুই বছৰ আই টি আই ক'ৰ্চ কৰিছে তেতিয়াহ'লেও এইটো লেটাৰিয়েল এণ্ট্ৰেড এডমিশ্যন ল'ব পাৰিব নেক্সট ইয়াৰ এজ লিমিট হৈছে নৰ্মেল এজ লিমিট ফৰ্টি তাৰপিছত এইটো এছ চি এছ টিৰ বাবে ফৰ্টি ফাইভ আৰু অ' বি চিৰ বাবে ফৰ্টি থ্ৰী নেক্সট বি টেক কৰ্চৰ কাৰণে ডাইৰেক্ট এণ্ট্ৰীৰ কাৰণে হৈছে আপোনালোকে টেন প্লাছ টু মানে হাই ছেকেণ্ডেৰীটো ছাইন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব আপোনালোকে ইয়াতে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্ক থাকিব লাগিব আৰু ৰিজাৰ্ভ কেটেগৰীৰ কাৰণে ফৰ্টি পাৰ্চেণ্ট থাকিব লাগিব আৰু ইয়াৰে অনলাইন কৰোঁতে ইয়াতে অনলাইন ফিজ ভৰ হৈছে ডিপ্ল'মা ক'ৰ্চৰ কাৰণে এপ্লাই কৰিলে বাৰশ টকা আৰু এছ চি এছ টিৰ বাবে এইটো ছয়শ টকা তাৰপিছত বি টেক বি টেকৰ কাৰণে এইটো বাকী কেণ্ডিডেটৰ কাৰণে হ'ল বাৰশ টকা এছ চি এছ টিৰ কাৰণে ছয়শ টকা আৰু ইয়াতে চি আই টি কে ডাবল ইৰ এণ্ট্ৰেন্স এক্সামৰ চেণ্টাৰকেইটা হৈছে কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি গুৱাহাটী তেজপুৰ ডিব্ৰুগড় কাৰ্বি আংলং শিলিগুৰি পাটনা ইটানগৰ আৰু গোৱালপাৰা আৰু ইয়াৰে এণ্ট্ৰেন্স এক্সামটো হ'ব ন ছয় দুহেজাৰ চৌব্বিছত মানে ন জুন তাৰিখে ইয়াৰে এণ্ট্ৰেন্স এক্সামটো হ'ব ত' আপোনালোকৰ যদি আছাম পলিটেকনিক এডমিশ্যন টেষ্ট পে'ড এনট্ৰেন্স এক্সাম দিম বুলি ভাবি আছে তেনেহ'লে এই ই বুকখন লৈ ল'ব পাৰে এইখন এখন উপযুক্ত ই বুক হয় ত' ইয়াতে এক হাজাৰকৈ অধিক এম চিক কুৱেশ্যন আছে ছাইন্স আৰু মেথছৰ সম্পূৰ্ণ চিলেবাছেৰে বনোৱা হৈছে এই ই বুকখন অসমীয়া মাধ্যমত উপলব্ধ আছে ইয়াৰে প্ৰাইচ মাত্ৰ ছিক্সটি নাইন টকা এইটো লিমিটেড টাইমৰ অফাৰ হয় ত' আপোনালোকে অতি সোনকালে লৈ লওক ডিছপ্লেত হোৱাটচআপ নম্বৰ দিয়া আছে আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব ত' ইয়াৰে অনলাইন এপ্লাই কৰা লিংকটো ডেছক্ৰিপশ্যনত দি দিয়া হ'ব ত' আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা ডাইৰেক্ট লিংকত যাব পাৰিব নহ'লে আপোনালোকে চি আই টি অ' ককৰাজিবোৰ চাৰ্চ কৰিলেও পাই যাব ত' ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে ইয়াতে আপোনালোকৰ প্ৰথমতে ফাৰ্ষ্ট নেম তাৰপিছত মিডিল নেম তাৰপিছত লাষ্ট নেম তাৰপিছত ডেট অফ বাৰ্থ তাৰপিছত আপোনালোকৰ ফোন নম্বৰ তাৰপিছত ইমেইল এড্ৰেছ পাছৱৰ্ড কনফাৰ্ম পাছৱাৰ্ড ত' পাছৱৰ্ডটো দিওঁতে আপোনালোকৰ নাম এট দ্য ৰেট ওৱান টু ডি টু থ্ৰী ডি দিব তাৰপিছত ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব ত' ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত ইয়াতে ওপৰত লগ ইন অপশ্যনটো আছে লগ ইন অপচনত ক্লিক কৰিব ত' আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইমেইলত এটা লিংক যাব ত' আপোনালোকৰ লিংকটোত ক্লিক কৰিব লাগিব ত' এনেকৈ এটা ইমেইল যাব ইমেইলত ইয়াতে ভেৰিফাই ইমেইল এড্ৰেছ বুলি আছে ইয়াতে ক্লিক কৰিব লাগিব ত' ভেৰিফাই ইমেইল এড্ৰেছত ক্লিক কৰাৰ পিছত এনেকৈ আহি যাব ত' আপোনালোকে যি ক'ৰ্চৰ কাৰণে এপ্লাই কৰিব খোজে তাত ক্লিক কৰি দিব ত' ইয়াতে এনেকৈ আহি যাব তো আপোনালোকে ইয়াতে কৰ্চৰ ইলিজিবিলিটি চাবৰ কাৰণে ইয়াতে ক্লিক কৰিলে ইলিজিবিল হয়নে নহয় চাব পাৰিব তাৰপিছত ইয়াতে আপোনালোকৰ জেণ্ডাৰ ক্লিক কৰিব লাগিব ৰিজাৰ্ভেশ্যন কেটেগৰী চিলে চিলেক্ট কৰিব লাগিব তাৰপিছত আপোনালোকে ইয়াতে ৰিলিজিয়ন তাৰপিছত যদি আপোনালোকে ইয়াতে পাৰ্মানেণ্ট ৰেচিডেণ্ট তাৰপিছত নেচনেলিটি ফাডাৰ্ছ নেম মাডাৰ্চ নেম আৰু ইয়াতে যদি আপোনালোকৰ ফাদাৰ এ গাৰ্জেন ডেন এছ ক্লিক কৰিব ওপৰৰখিনি ফিল আপ কৰাৰ পিছত আপোনালোকৰ ইয়াতে এড্ৰেছ দিব লাগিব তো এড্ৰেছত আপোনালোকৰ প্ৰথমতে ভিলেজ বা টাউনৰ নাম তাৰপিছত প'ষ্ট অফিচ ডিষ্ট্ৰিক্ট পিনক'ড ষ্টেট তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছত ক্লিক কৰি দিব তাৰপিছত আপোনালোকে ইয়াতে কোৱালিফিকেশ্যন দিব লাগিব ত' হায়েষ্ট কোৱালিফিকেশ্যন ত' যদি আপোনালোকে ক্লাছ টুৱেলভৰ পৰা ছাইন্সৰ পৰা হয় ছাইন্স দিব আৰ্টছৰ পৰা হ'লে আৰ্টছ দিব নেক্সট তাৰপিছত আপোনালোকে কি প্ৰ'গ্ৰামৰ কাৰণে চিলেক্ট কৰিব ত' যদি আপোনালোকে ডিপ্ল'মা ক'ৰ্ছৰ কাৰণে দিব খোজে দেন ইয়াতে ডিপ্ল'মা ক'ৰ্ছৰ কাৰণে বি টেকৰ কাৰণে দিব খুজিলে বি টেকৰ কাৰণে দিব লাগিব ইয়াতে আপোনালোকে বেলেগো দিব খোজে দেন আৰু দিব পাৰিব যদি আপোনালোকে জে ডাবল ই দিছে দেন জে ডাবল ই ক্লিক কৰিব লাগিব যদি এণ্ট্ৰেন্স এক্সামটো দিব বিচাৰে তেন ইয়াতে ক্লিক কৰিব তাৰপিছত আপোনালোকে ইয়াতে এক্সাম চেণ্টাৰ একজাম চেণ্টাৰটো ত' ইয়াতে এক্সাম চেণ্টাৰটো দি দিব আৰু ইয়াতে যদি আপোনালোকে এটা কৰ্চৰ কাৰণে দিয়ে দেন বাৰশ টকা আৰু যদি দুটা ক'ৰ্চৰ কাৰণে দিয়ে দেন আপোনালোকৰ ওঠৰশ টকা দিব লাগিব আৰু ইয়াতে ৰিজন অফ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ বৰ্ডতে কনফিউজ লাগে ত' আপোনালোকৰ যদি বি টি আৰৰ পৰা হয় দেন বি টি আৰত ক্লিক কৰিব যদি আপোনালোকে নৰ্থ ইষ্টৰ হয় বি টি আৰত নহয় দেন আপোনালোকে ইয়াতে নৰ্থ ইষ্ট এক্সক্লুডিং বি টি আৰ ক্লিক কৰিব আৰু যদি আপোনালোকে নৰ্থ ইষ্টৰ নহয় আৰু বি টি আৰো নহয় অসমৰ বাহিৰত হয় দেন আপোনালোকে ইয়াতে তিনি নম্বৰতে চিলেক্ট কৰিব ত' মই বি টি আৰৰ নহয় ত' ছেকেণ্ডটো ক্লিক কৰিম নৰ্থ ইষ্ট ইয়াতে ত' সকলো হোৱাৰ পিছত আপোনালোকে কণ্টিনিউ অপশ্যনত ক্লিক কৰিব তাৰপিছত এনেকৈ আপোনালোকৰ পাছপ'ৰ্ট ফটো এইবিলাক আপলোড দিব লাগিব তো আপোনালোকে আপলোড দি আপলোড কণ্টিনিউ ক্লিক কৰিব তাৰপিছত ফিজটো পে'মেণ্ট কৰি ফৰ্ম ফিল আপখিনি কমপ্লিট কৰি ল'ব ত' মই ইয়াৰ আগত কৰিব নোৱাৰিম কাৰণ ফিজ পে'মেণ্ট কৰিব লাগিব মই এইটোত অনলাইন এপ্লাই নকৰোঁ ত' ফিজটো পে'মেণ্ট নকৰোঁ আপোনালোকে ইয়াৰে অনলাইন এপ্লাইখিনি নিজৰ মোবাইলতে নহ'লে কম্পিউটাৰত দোকানত গৈ কৰি ল'ব